নমস্কাৰ টাইমেটো দৰ্শকলৈ আহিছো শেহতীয়া আপডেটছ আমেৰিকা ৰাষ্ট্ৰপতি নিৰ্বাচনৰ আৰু আমেৰিকা ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ইতিমধ্যে ভোট গণনা অব্যাহত আছে বৰ্তমান সময়ত আৰু জো বাইডেন বৰ্তমান সময়ত 209 ভোট লাভ কৰিবলৈ সক্ষম হৈছে আৰু 270টা ভোট লাভ কৰিলে দখল কৰিব ৰাষ্ট্ৰপতিৰ পদ আৰু হোৱাইট হাউছৰ দখলৰ দিশে অগ্ৰসৰ হৈছে মুহূৰ্তত জো বাইডেন ডোনাল্ড ট্ৰাম্পে লাভ কৰিছে 112টা ইলেক্টৰেল ভোট বর্তমান সময়লৈকে 112টা ইলেকট্রেল ভোট লাভ কৰিছে কিন্তু কাউন্টিং বর্তমান সময়ত অব্যাহত আছে জো বাইডেনে লাভ কৰিছে 209টা ইলেকট্রেল ভোট বর্তমান সময়লৈকে আৰু জো বাইডেন বর্তমান সময়ত আগবাঢ়ি আছে মাত্র বর্তমান সময়ত দখল কৰিবৰ বাবে 61টা ভোটৰ পিছ পৰি আছে ৰাষ্ট্ৰপতিৰ আসন দখল কৰিবৰ বাবে জো বাইডেন বর্তমান সময়ত 12খন প্ৰদেশত ট্ৰাম্পৰ জয়ৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে যেহেতু আটাইখন প্ৰদেশতে অব্যাহত আছে ভোট গণনা আমি শেহতীয়া আপডেটছ টাইমেটৰ দৰ্শকলৈ লৈ আহিছো আমেৰিকা ৰাষ্ট্ৰপতি নিৰ্বাচন সন্দৰ্ভত কোনে দখল কৰিব হোৱাইট হাউচ কোনে প্ৰৱেশ কৰিব হোৱাইট হাউচত আৰু ইতিমধ্যে ভোট গণনা অব্যাহত আছে আৰু শেহতীয়া আপডেটছ এই মুহূৰ্তত দিব বিচাৰিছোঁ টাইমেটৰ দৰ্শকলক আৰু শেহতীয়া আপডেটছ অনুসৰি জো বাইডেন আগবাঢ়ি আছে বৰ্তমান সময়ত 209টা ভোট লাভ কৰিছে ইলেক্ট্ৰেল ভোট বৰ্তমান সময়লৈকে লাভ কৰিবলৈ সক্ষম হৈছে জো বাইডেনে আৰু জো বাইডেনৰ আমি এই মুহূৰ্তত শেহতীয়া আপডেটছ দিব বিচাৰিছোঁ প্ৰদেশ অনুসৰি অৰিজোনাত জো বাইডেনে আগবাঢ়ি আছে 53.6% ভোট লাভ কৰিছে তাৰ বিপৰীতে ট্ৰাম্পে লাভ কৰিছে 45.1% ভোট বৰ্তমান সময়তো কাউণ্টিং অব্যাহত আছে কিন্তু জো বাইডেনে অৰিজোনাত আগবাঢ়িবলৈ সক্ষম হৈছে ডোনাল্ড ট্ৰাম্পে ফ্লৰিডাত আগবাঢ়ি আছে 51.3% ভোট লাভ কৰিছে ফ্লৰিডাত জো বাইডেন পিছ পৰি আছে 47.8% ভোট লাভ কৰিছে জৰ্জিয়াত ট্ৰাম্প আগবাঢ়ি আছে ডোনাল্ড ট্ৰাম্প আগবাঢ়ি আছে 54% ভোট লাভ কৰিছে তাৰ বিপৰীতে জো বাইডেনে লাভ কৰিছে 44.8% ভোট জনাই আছো শেহতীয়া আপডেটছ আৰু লোৱাত জো বাইডেন আগবাঢ়ি আছে 50.1% ভোট লাভ কৰিছে লোৱা প্ৰদেশত 50.1% ভোট লাভ কৰি জো বাইডেন আগবাঢ়ি আছে তাৰ বিপৰীতে ডোনাল্ড ট্ৰাম্পে লাভ কৰিছে 48.1% ভোট মিচিগানত ট্ৰাম্প আগবাঢ়ি আছে ডোনাল্ড ট্ৰাম্প আগবাঢ়ি আছে 54.6% ভোট লাভ কৰিছে তাৰ বিপৰীতে জো বাইডেনে লাভ কৰিছে 43.3% ভোট আৰু নিউ হেমস্পিয়াৰত জো বাইডেন আগবাঢ়ি আছে 53.1% ভোট লাভ কৰিছে জো বাইডেনে তাৰ বিপৰীতে ডোনাল্ড ট্ৰাম্পে নিউ হেমস্পিয়াৰত লাভ কৰিছে 45.3% ভোট নৰ্থ কেৰোলিনাত আগবাঢ়ি আছে ডোনাল্ড ট্ৰাম্পে লাভ কৰিছে 50.1% ভোট আৰু নৰ্থ কেৰোলিনাত জো বাইডেনে লাভ কৰিছে 48.7% ভোট অহিঅ'ত ডোনাল্ড ট্ৰাম্প আগবাঢ়ি আছে 53.2% ভোট লাভ কৰিছে অহিঅ'ত ডোনাল্ড ট্ৰাম্পে তাৰ বিপৰীতে অহিঅ'ত জো বাইডেনে লাভ কৰিছে 45.3% ভোট পেনিছলভেনিয়াত ডোনাল্ড ট্ৰাম্প আগবাঢ়ি আছে 55.6% ভোট লাভ কৰিছে তাৰ বিপৰীতে জো বাইডেনে লাভ কৰিছে 41.9% ভোট আৰু টেক্সাছত ডোনাল্ড ট্ৰাম্পে লাভ কৰিছে 51.6% ভোট আৰু জো বাইডেনে লাভ কৰিছে 47.1% ভোট উইস্কনচিনত জো বাইডেনে লাভ কৰিছে 47% জো বাইডেন পিছ পৰি আছে তাৰ বিপৰীতে ডোনাল্ড ট্ৰাম্পে লাভ কৰিছে 51.5% ভোট আৰু বহুকেইখন প্ৰদেশত বৰ্তমান সময়তো কাউণ্টিং অব্যাহত আছে এইকেইখন প্ৰদেশতো কাউণ্টিং অব্যাহত আছে বৰ্তমান সময়লৈকে যিমান শতাংশ কাউণ্টিং হৈছে সেই শতাংশৰ ওপৰত ভিত্তি কৰি ফলাফল প্ৰকাশ কৰিছে আৰু শেহতীয়া ফলাফল অনুসৰি জো বাইডেনে লাভ কৰিছে 209টা ভোট য'ত ৰাষ্ট্ৰপতিৰ আসন দখল কৰিবৰ বাবে প্ৰয়োজন হয় 270টা ভোট 270টা ভোট ইলেক্ট'ৰেল ভোট লাভ কৰিলে জো বাইডেনে জয়ী হ'ব আৰু ডোনাল্ড ট্ৰাম্প যথেষ্ট পিছ পৰি আছে এই মুহূৰ্তত 270টা ভোটৰ বাবে 118টা ভোট লাভ কৰিবলৈ সক্ষম হৈছে বৰ্তমান সময়লৈকে আৰু জো বাইডেন আগবাঢ়ি আছে বৰ্তমান সময়ত আৰু বহুকেইখন প্ৰদেশত দেখিবলৈ পোৱা গৈছে তুমুল যুঁজ হৈছে জো বাইডেন আৰু ডোনাল্ড ট্ৰাম্পৰ মাজত
আর হোয়াইট হাউসের বাহিরত এক উৎকণ্ঠাময় পরিবেশ বর্তমান সময়। আমেরিকা যুক্তরাষ্ট্রের হাজার হাজার লোকে বাহিরত ভিড় করা পরিলক্ষিত হয়েছে। হোয়াইট হাউসের বাহিরত যথেষ্ট উৎকণ্ঠিত হয়ে আছে লোকসকল। কোনে দখল করব হোয়াইট হাউস, কোন হব পরবর্তী রাষ্ট্রপতি আমেরিকা যুক্তরাষ্ট্রের, আর জো বাইডেনের ইতিমধ্যে অগ্রসর হয়েছে, যথেষ্ট আগবাহি আছে। ডোনাল্ড ট্রাম্পতক মুঠ ইলেকট্রেল ভোটত যথেষ্ট আগবাহি আছে, 209 ভোট লাভ করে যথেষ্ট আগবাহি আছে। কেবল মাত্র বর্তমান সময় 61টা ইলেকট্রেল ভোটত পিছ পড়ে আছে জো বাইডেন। তার বিপরীতে ডোনাল্ড ট্রাম্পে 118টা ভোটে লাভ করবলে সক্ষম হয়েছে। কিন্তু বহুকেক প্রদেশত বর্তমান সময়তো ফলাফল আসবলে বাকি আছে, আর বহুকেক প্রদেশত বর্তমান সময়তো তুমুল যুঁজ চলি আছে জো বাইডেন আর ডোনাল্ড ট্রাম্পর মাঝে। আমি টাইমিত দর্শকসকলক জানাই যাম প্রতি মুহূর্তত আমেরিকা যুক্তরাষ্ট্রের এই রাষ্ট্রপতি নির্বাচন সন্দর্ভত, আর শেহতীয়া আপডেটস এই মুহূর্তত জানালো টাইমিত দর্শকসকলক যে 209টা ইলেকট্রেল ভোট লাভ করে জো বাইডেন যথেষ্ট আগবাহি আছে, যত 270টা ভোট লাভ করলেই হয়ে পড়ব আমেরিকার পরবর্তী রাষ্ট্রপতি। আর ডোনাল্ড ট্রাম্প এই মুহূর্তত পিছ পড়ে আছে। শেহতীয়া আপডেটসর চাই থাকবে টাইমেট, আর এই মুহূর্তত আমি জানালো যে জো বাইডেন আগবাহি আছে।